ভাইটি ভাই বোৱাৰী এনেকুৱা নিৰ্দয় কণ্ঠী আছে, আহি এনেকৈ ডকাইতি কৰি মাৰিও থৈ গ'ল। এইটো কাৰণে একমাত্ৰ ওপৰলৈ তেওঁলোকৰ ওপৰত কঠোৰ শাস্তিৰ ব্যৱস্থা কৰক। প্লাছ প্ৰশাসনকো আমি অনুৰোধ জনাওঁ, প্ৰশাসনে যাতে এওঁলোকৰ ক্ষেত্ৰত কঠোৰতম শাস্তিৰ ব্যৱস্থা কৰে। ধন সম্পত্তি লৈছে, ধন সম্পত্তি যিমান পাৰে, গডৰেজ খুলি যি পাৰে, গহনা গাঁঠি যি পাৰে, কি কি লৈছে আমি এতিয়া ধৰিব পৰা নাই। এতিয়া এই ল'ৰাটোৰ ভৱিষ্যত অন্ধকাৰ হৈ গ'ল। কি হ'ল এই নবছৰীয়া ল'ৰা এটা? यही घर था, यह फ्रंट मतलब वो जो वो उधर से मतलब अंदर घुसा था विंडो के थ्रू, ग्रिल गिरा के इधर इधर से गिराया था, इधर से अंदर घुसा था।